কবিতা লিখি ভাল পোৱা লৰাটোৱে বৰ্তমান সময়ত ফুলৰ পুলি গছৰ পুলি বিক্ৰী কৰি নিজ ঘৰতে নাৰ্চাৰী খুলি জীৱন সংগ্ৰাম কৰিছে। মুখত এটা হাঁহি লৈ বহু যুৱকৰ বাবে আদৰ্শৰ পথ প্ৰদৰ্শক হিচাপে কাম কৰি দেখুৱাইছে শিৱসাগৰৰ পল্লৱজ্যোতি হাজৰিকাই। নাজিৰা মহাবিদ্যালয়ত অধ্যয়ন কৰি কবিতা পুথি উন্মোচন কৰা এজন বিশেষ যুৱক, বৰ্তমান সময়ত তেওঁ নাৰ্চাৰী খুলি ইয়াৰ ফুলৰ পুলি গছ পুলি সকলোবোৰ শিৱসাগৰ জিলাৰ ভিন্ন ঠাইত বিক্ৰী কৰি বৰ্তমান সময়ত সুন্দৰকৈ পৰিয়াল চলাই আছে আৰু নিজেও বৰ্তমান সময়ত অৰ্থনৈতিকভাৱে যি প্ৰত্যাহ্বান, সেই প্ৰত্যাহ্বানৰ পৰা মুকলি হৈ বৰ্তমানত সুন্দৰকৈ চলি আছে আৰু বৰ্তমান সময়ত যি চাকৰিৰ প্ৰতি লালায়িত আমাৰ যুৱক যুৱতীকো তেওঁ এক আদৰ্শৰ পথ দেখাবলৈ সক্ষম হৈছে। মই পল্লৱজ্যোতি হাজৰিকাৰ বিষয়ে ক'ব বিচাৰিছোঁ আৰু বৰ্তমান সময়ত তেওঁ এখন স্কুটিত গছ পুলি ফুলৰ পুলি লৈ বৰ্তমান সময়ত শিৱসাগৰ জিলাৰ ভিন্ন প্ৰান্তত এইদৰে নাৰ্চাৰীৰ যিমানসমূহ ফুল পুলি বা গছ পুলি আছে সকলো বিক্ৰী কৰি নিজৰ ঘৰখন সুন্দৰকৈ চলাই আছে। ব্যৱসায়িক ক্ষেত্ৰখনত 4 বছৰীয়া যাত্ৰাত পল্লৱজ্যোতি হাজৰিকা বৰ্তমান সময়ত স্বাৱলম্বী হৈ উঠিছে। শিৱসাগৰ জিলাৰ লগতে চৰাইদেউ জিলাৰ বিভিন্ন প্ৰান্তত ৰাতিপুৱাই বিভিন্ন প্ৰকাৰৰ গছৰ পুলি ফুলৰ পুলি যোগান ধৰে পল্লৱজ্যোতি হাজৰিকাই। নাজিৰা মহাবিদ্যালয়ত অধ্যয়ন কৰি থকা সময়তেই 2017 চনত এমুঠি অনুভৱ নামেৰে এখন কবিতা পুথিও লিখি উলিয়াইছিল পল্লৱজ্যোতি হাজৰিকাই। কবিতাৰ প্ৰতি বিশেষ স্নেহ থকা পল্লৱজ্যোতি হাজৰিকাই বৰ্তমান সময়তো নিজৰ ব্যৱসায়ৰ লগতেও কবিতা লিখি গৈছে। চাকৰিৰ বিপৰীতে নিজৰ ক্ষুদ্ৰ ব্যৱসায় কৰিও যে জীৱন সংগ্ৰাম কৰিব পাৰি, স্বাৱলম্বী হ'ব পাৰি, এই উদাহৰণ দাঙি ধৰিছে শিৱসাগৰ গড়মূৰৰ পল্লৱজ্যোতি হাজৰিকাই। একাগ্ৰতা, ধৈৰ্য, আত্মবিশ্বাসৰ ফলতেই সকলোৱে এটা সময়ত সফল হ'ব পাৰে আৰু এই 4 বছৰীয়া যাত্ৰাত বৰ্তমান সময়ত পল্লৱজ্যোতি হাজৰিকাই এই উদাহৰণে দাঙি ধৰা পৰিলক্ষিত হৈছে। কলেজীয়া শিক্ষা শেষ কৰাৰ পাছতেই চাকৰিমুখী নহৈ পল্লৱজ্যোতি হাজৰিকাই ক্ষুদ্ৰ ব্যৱসায়ৰ সৈতে নিজক প্ৰতিষ্ঠা কৰাত ব্যস্ত হৈ পৰিল আৰু তাৰ ফলশ্ৰুতিতেই আজি পল্লৱজ্যোতি হাজৰিকাই এমুকুৰা মুখত হাঁহি লৈ নিজৰ লগতে ঘৰখনক সুন্দৰকৈ চলাব পাৰিছে। ঠিকে ঠাকে চলি আছে বৰ্তমান আৰু ব্যৱসায় আপোনাৰ 4 বছৰত ভৰি দিছে মোক আৰু বিচৰা ধৰণে মই সফলতাখিনি পাইছোঁ। আপোনাৰ সফলতাটো এদিনতে অহা বস্তু নহয়। কবিতা মই লিখিছিলোঁ, কবিতা পুথি এখনৰ মোৰ উন্মোচন হৈছিলে 2017 চনত এমুঠি অনুভৱ বুলি। তাৰপৰা মই কবিতা মাজে সময়ে 2-4টা লিখি থাকোঁ আৰু এতিয়া মোৰ এইফালে নাৰ্চাৰী ব্যৱসায় আছে আৰু বিশেষ সময় পোৱা নাযায়, গতিকে এতিয়া আৰু এৰা ধৰাৰ মাজে এনেকৈ চলি আছোঁ। আমাৰ শিৱসাগৰ জিলাৰ আঠখেল, হুদুপৰা, মেছাগড়, আইদুবাৰী, নামটি, আপোনাৰ এফালে বাউলী মৈদাম, নিৰ্মলীয়া, চকীমুখ, হেনৰালি, ৰজাপুল আদি কৰি আপোনাৰ দূৰ দূৰলৈ যোৱা হয়। এফালে আপোনাৰ মথুৰাপুৰলৈকে যোৱা হয়, এফালে লাকুৱা, আপোনাৰ নাহৰহাবি চাহ বাগিচা, এইফালে লক্ষ্মীজান চাহ বাগিচা, বিহুবৰ, মেথেনচোৱা আদি সকলোলৈকে যোৱা হয়। নাৰ্চাৰী ঘৰতে আছে? নাৰ্চাৰী মোৰ ঘৰতে আছে, বৰ বিশেষ ডাঙৰ নাৰ্চাৰী নহয়, কিন্তু চলি থাকিব পৰাকৈ একেবাৰে ক্ষুদ্ৰ ব্যৱসায় বুলি ক'ব লাগিব। আৰু এই নাৰ্চাৰীখন কৰিয়ে মই মোৰ ঘৰ সংসাৰ ইয়াৰ পৰাই চলি আছে, আপোনাৰ ভৰণ পোষণৰ পৰা আদি কৰি আৰু সকলো মই ইয়াৰ পৰা। ৰাতিপুৱা মই আপোনাৰ 6 বজাতে মই গছপুলিলৈ ওলাই আহোঁ। আপোনাৰ ইয়াত পাব আপোনাৰ লিচু, পাব ছিডলেছ লিচু, তাৰপৰা আপেল বগৰী, আপোনাৰ এইটো বঙালী বগৰী, তাৰপৰা নাচিকৰ ডালিম পাব, আগ্ৰা নাচপতি, মহানিমকে আদি কৰি আপোনাৰ মছলাজাতীয় গছ কিছুমান পাব, বনৌষধি পাব, আৰু আপোনাৰ এইটো বছৰেকত দুবাৰ লগা আম পাব মোৰ ওচৰত, তাৰপৰা আপোনাৰ এইফালে ইনচুলিন পাব চুগাৰৰ কাৰণে, মিঠা তুলসী পোৱা। চৰকাৰী চাকৰি মই এতিয়া ইমানখিনি পঢ়ি চৰকাৰী চাকৰিৰ কাৰণে ৰৈ থকা নাই, গতিকে চৰকাৰী চাকৰিলৈ আশা কৰি থকাটো মই বৰ ভাল বুলি নকওঁ। চৰকাৰী চাকৰি যিসকলে পায় পাবই আৰু নোপোৱাবিলাকেতো নাপাব, গতিকে সৰু সুৰা ব্যৱসায় কৰিবলৈ শিকিব লাগে আমাৰ অসমীয়া ল'ৰাই। আৰু মই যেনেকৈ আজি ক্ষুদ্ৰ এটা ব্যৱসায় কৰি মোৰ সকলো চলি আছে অভাৱ অনাতন নোহোৱাকৈ, গতিকে সকলোৱে ব্যৱসায়লৈ আহক, আমাৰ নৱপ্ৰজন্ম অৰ্থাৎ আমাৰ দৰে যুৱ প্ৰজন্মসকল এইদৰে ব্যৱসায়লৈ আগবাঢ়ি আহক, তেতিয়াহে আমি সফল হ'ব পাৰিম।